আজি এনেকুৱাকে মই কিয় আছো আপোনালোকৰ নিশ্চয় ধৰিব পৰা নাই চাগে এনেকুৱাকে কিয় আছো মোৰ বহুত অলপ দুখ লাগি আছে আজি আৰু মই পানীও লৈছোঁ অলপ অন্তকণ্ঠ মানে শুকাই গৈছে সেইকাৰণে অলপ পানী খাই ল'ম প্ৰথমতে এতিয়া কথাটো হৈছে কি যে এইখিনি মই কিয় কৰিব লগা হৈছে যে এইখিনি কথা গোটেইখিনি কথা আপোনালোক ক'ম তাৰ লগতে মই মোৰ যিটো মানে আপোনাৰ ভিডিঅ' আৰম্ভণি সেই আৰম্ভণিটো আপোনাক কৰি লৈছোঁ প্ৰথমতে চ' ৱেলকাম টু মাই চেনেল ৰাজকুমাৰ এছটিচি চ' আজি কথাটো হৈছে কি যে আজি মই অলপমান কিয় এনেকুৱা কৰিছোঁ ভিডিঅ'টোত যোৱাকালি এটা কি হৈছে কৈছোঁ এটা সাংঘাতিক বেয়া খবৰ আহিছোঁ বিশেষকৈ আমাৰ সেই ডেকা চামবিলাকৰ কাৰণে যিবিলাক খেল মানে কি কৰিব কৈছোঁ এই যে খেল এই খেলটোৰ লগত বহুত জড়িত হয় কোনটো খেলৰ কথা কৈছোঁ নিশ্চয় বুজি পাইছে আপোনালোকে সেইটো হৈছে কি পাবজি চ' আমাৰ ভাৰত চৰকাৰে কি কৰিলে 118টা তাৰমানে কি কৈছোঁ যি চাইনিজ এপ আছে গেম বিশেষকৈ তাতে পাবজিয়ে পৰি গৈছে গোটেইবিলাক কি কৰিলে কৈছোঁ বন্ধ কৰি দিলে বন্ধ কৰাৰ সিদ্ধান্ত মানে বন্ধই কৰি দিলে এইটো তাৰমানে বহুত মানে বিশেষকৈ পাবজি খেলৰ লগত জড়িতসকলক বহুত মানে কি কৰিছে কৈছোঁ দুখ দিছে তাৰমানে আৰু দুখ দিয়াটো অলপ স্বাভাৱিক মই অলপ সিহঁতৰ হৈ ক'বলৈ বিচাৰিছোঁ অলপ দুখ দিয়াটো স্বাভাৱিক দুখ পাবই নিশ্চয় বহুত দুখ পাবে ইমান দিন গেমটো খেলি আছে বহুত মানে এটা গেম এটা খেলি আছে ইয়াৰ লগত জড়িত হয়তো বহুতে ইউটিউব চেনেলো খুলিছে বহুত কিবা কিবি কৰিছে মানে ইয়াত মানে আমি জড়িত এনেকুৱাকৈ জড়িত হৈছে আন কি কৈছোঁ কি মানে প্ৰতিযোগিতাও ভাগ লৈছোঁ আৰু প্ৰতিযোগিতাও পাতা হৈ গৈছিল চ' বহুত মানুহ বহুত ল'ৰা ছোৱালী এনেকুৱাকৈ জড়িত হৈ আছিল কিন্তু কথাটো হৈছে কি যে আমাৰ ভাৰত চৰকাৰে কিয় এনেকুৱা এটা ডাঙৰ সিদ্ধান্ত কৰিলে এনেকুৱা এটা ডাঙৰ সিদ্ধান্ত কৰাৰ কাৰণটো হৈছে কি আমাৰ যিটো সুৰক্ষা দেশৰ লগৰ যিটো দেশৰ সৈতে যিটো সুৰক্ষা সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি তাৰমানে এনেকুৱা সিদ্ধান্ত কৰিব লগা হৈছিল কাৰণ দেশৰ সুৰক্ষাটো সদায় আগত প্ৰথম স্থান দিব লাগিব আমি জানো বহুত দুখ পাইছে বহুত ডেকা ল'ৰা ছোৱালীয়ে বহুত দুখ পাইছে মই বুজি পাইছোঁ মই বুজি পাওঁ আই আণ্ডাৰষ্টেণ্ড কিন্তু কথাটো হৈছে কি যিটো আমাৰ দেশৰ যিটো স্বাৰ্থ সেইটো কিন্তু আগত সদায় দেশৰ যিটো সুৰক্ষা সেইটো সদায় আগত আৰু সেইকাৰণে তাৰমানে কি কৈছোঁ আমি এই কথাটো মানি ল'ব লাগিব যদিও এনেকুৱা যেন লাগিছে সঁচাই বন্ধ হৈছে নে কিন্তু আমি মানি ল'ব লাগিব সঁচাই বন্ধ হৈছে তাৰমানে কি কৈছোঁ কি আমি তাৰমানে আৰু এনেকুৱা নাপাম কিন্তু কথাটো হৈছে প্ৰথম ইয়াৰ আগতে মই কথাটো ক'ব অলপ বিচাৰিছোঁ যে পাবজিটো এই খেলখন কোনেনো আৰম্ভ কৰিছিল প্ৰথমে এইখন আছিল আমাৰ চাউথ কোৰিয়া অৰ্থাৎ দক্ষিণ কোৰিয়াই তাৰমানে কি কৈছিল আমাৰ ব্লু হোল বুলি ব্লু হোল নামৰ এটা কোম্পানী তাৰমানে কি কৈছিল প্ৰথমতে কম্পিউটাৰ খেলৰ পৰা চিষ্টেমটো আছিল কিন্তু কথাটো হৈছে কি চাইনাইটো জানাই জেগাবিলাক মানে যেনেকুৱা কি নকি বহুত মানুহৰ মাজত নিব বিচাৰি থাকে খেলখন সিহঁতে কি কৰিলে মোবাইল ভাৰ্চনটো আনি দিলে আৰু সেই মোবাইল ভাৰ্চনে দি তাৰমানে কি কৰিলে কৈছোঁ গোটেই মানে কি কৰিলে ভাৰতবৰ্ষৰ মানুহ বহুত বহুত মানুহ মই ক'ব নোৱাৰোঁ সংখ্যাটো এই পাবজি খেলৰ লগত জড়িত হৈ গ'ল আৰু এনেকুৱাকৈ তাৰমানে কি কৰিব কৈছোঁ যে আমাৰ এটা অভ্যাসত পৰিণত হ'ল কিন্তু চৰকাৰে তাৰমানে কি কৈছোঁ এইটো সিদ্ধান্ত এইকাৰণে কৰিব লগা হৈছে ইমান ডাঙৰ সিদ্ধান্ত সেইটো কাৰণে মই ক'লোৱেই দেশৰ স্বাৰ্থ সদায় আগত আমি দেশৰ স্বাৰ্থক আমি কি কৰিব সন্মান কৰিম দেশক আমি সন্মান কৰিব লাগিব সেইটোৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব আৰু সেইকাৰণে তাৰমানে কি কৰিছে কৈছোঁ এই যিবিলাক চাইনিজ এপবিলাক আছিলে 118টা এপ গোটেই এপ তাৰমানে কি কৰি দিলে বন্ধ কৰি দিলে চ' এইটো আমি যদিও অলপ বাস্তৱ যে নালাগে কিন্তু আমি গ্ৰহণ কৰিব লাগিব এইখিনি কথা বুজিব লাগিব আমি হয় মই অলপ দুখ লাগিছে বহুত জেগা আজি যদি ধৰকচোন মোৰ ইউটিউব চেনেল আপোনালোকে চাই আছে কিন্তু অহাকালি যদি মোৰ গোটেই ইউটিউব মানে কি হয় কৈছোঁ বন্ধ কৰি দিয়ে কেনেকুৱা লাগিব মোৰো দুখ লাগিব এনেই মই বুজি পাইছোঁ সেইকাৰণে চ' বুজি পাইছোঁ কিন্তু কথাটো হৈছে কি নিশ্চয় আৰু কিবা এটা আহিব ইয়াৰ মানে কি কৈছোঁ কি সমকক্ষ কিবা এটা আহিব নিশ্চয় আৰু সেইটো কাৰণে মই অপেক্ষা কৰিব লাগিব ধন্যবাদ আৰু যদি আপোনালোকে ভিডিঅ'টো মোৰ ভাল পাইছে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ।